সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। আপোনালোক সকলোকে পুনৰবাৰ ইউটিউবৰ ৰিলেটেড অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এটা বহুতেই প্ৰয়োজনীয় ভিডিঅ'। বহুলোকে ইনষ্টাগ্ৰামত মোক কুৱেশ্যন কৰি থাকে যে দাদা মোৰ এটা ইউটিউব চেনেল আছে, তো মই ইউটিউব চেনেলটোৰ লগত কি বেংকৰ একাউণ্ট লিংক কৰিলে ভাল হ'ব। তো বেংকৰ একাউণ্ট লিংক কৰাৰ লগে লগে বেংকৰ একাউণ্টৰ লগত জড়িত বহুতো তথ্য আমি সন্নিৱিষ্ট কৰিব লাগে ইউটিউবৰ লগত, তো তেতিয়াহে পইচাটো গৈ সোমায়। এনেই আৰু বেংকৰ একাউণ্টৰ নাম্বাৰটো দি দিলে, নামটো দি দিলে, তো তেনেকৈ পইচা নোসোমায়। তো সেই ক্ষেত্ৰত আপোনালোকে কি বেংকৰ একাউণ্ট দিলে ভাল, তো মই আজি ইয়াৰ বিষয়তে ক'ম। কোন কোনবিলাক বেংকৰ একাউণ্ট মানে ছাপোৰ্ট কৰে সেইবিলাকৰ বিষয়েও আপোনালোকক ক'ম। তো গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰক যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আৰু যদি আপোনালোকে ইনষ্টাগ্ৰাম চলায় তেনেহ'লে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব tkmind.real। তো বহুলোকে সুধি থাকে যে দাদা মই কি বেংকৰ একাউণ্ট আপলোড কৰিলে ভাল হ'ব ইউটিউবৰ লগত যাতে মই পইচাবিলাক মানে সময়মতে পাওঁ, সঠিকভাৱে পাওঁ, কোনো ধৰণৰ মোৰ অসুবিধা নহয়, বা বেংকৰ একাউণ্ট আপলোড কৰোঁতে কি কি বস্তু আমি দিব লাগে। তো ইয়াৰ ওপৰত বহুতে প্ৰশ্ন সুধি থাকে। তো প্ৰথম কথা, আপুনি কমেণ্ট কৰি জনাওক যে আপুনি যদি বেংকৰ একাউণ্ট দি ৰাখিছে তেনেহ'লে কি বেংকৰ একাউণ্ট দি ৰাখিছে, সেইটো কমেণ্ট কৰি প্ৰথমেই জনাওক। তো আপোনালোকক জনাব বিচাৰোঁ যে প্ৰথমে আপোনালোকে এটা কথা মনত ৰাখিব লাগিব যে এনেকুৱা এটা বেংক দিব যিটো বেংক নেকি সমগ্ৰ ভাৰতবৰ্ষতে চলে। এনেকুৱা নহয় বোলে কেৱল আমাৰ এই অসমতেই চলে, বা তেনেকুৱা ধৰণৰ বেংকৰ একাউণ্টবিলাক আপোনালোকে দিবলৈ চেষ্টা নকৰিব। বিশেষকৈ যদি আপোনালোকক কওঁ আসাম গ্ৰামীণ বিকাশ বেংক, তো তেওঁলোকৰ ছাৰ্ভিচবিলাক বৰ এটা ঠিক নহয়। আৰু ইফালে এলাহাবাদ বেংক, এতিয়া বাৰু এলাহাবাদ বেংক নহয়, এলাহাবাদ বেংক গৈ এতিয়া ইণ্ডিয়ান বেংক হ'লগৈ। এফালে আপোনাৰ আসাম গ্ৰামীণ বিকাশ বেংকটো বাৰু পাঞ্জাব নেশ্যনেল বেংক হ'লগৈ, কিন্তু তথাপিতো আসাম গ্ৰামীণ বিকাশ বেংক, এলাহাবাদ বেংক, এইবিলাক বেংকৰ ছাৰ্ভিচবিলাক বৰ এটা ঠিক নহয়। তো সেইকাৰণে আপোনালোকক প্ৰয়োজনীয় দুটা বেংকৰ বিষয়ে ক'ম। সেই দুটা বেংকত যদি আপোনালোকৰ একাউণ্ট নাই তেনেহ'লে আপোনালোকে পৰাপক্ষত খুলি লওক। সেই দুটা বেংকৰ ছাৰ্ভিচ বহুতেই বহুত বহুত বহুতেই বেছি ভাল। প্ৰথমটো হৈছে পাঞ্জাব নেশ্যনেল বেংক, যিটো বেংক নেকি আগতে ইউনাইটেড বেংক আছিলে, তো সেইটো এতিয়া পাঞ্জাব নেশ্যনেল বেংক হৈছে। তো সেই বেংকৰ আপোনালোকে একাউণ্ট খোলক, কিয়নো পাঞ্জাব নেশ্যনেল বেংকৰ ছাৰ্ভিচ বহুতেই ভাল ষ্টেট বেংকৰ তুলনাত। মোৰ লগৰ ষ্টেট বেংকৰ একাউণ্ট থকা বহু ইউটিউবাৰ আছে মোৰ পাঞ্জাব নেশ্যনেলৰ, মই মোৰ ভাগৰ পাঞ্জাব নেশ্যনেলত দি ৰাখিছোঁ। তো মোৰ পইচা আগতীয়াকৈ সোমাই গুচি যায়, তেওঁলোকৰ পইচা নোসোমায়। তেওঁলোকৰ এনেকুৱা হয়গৈ কেতিয়াবা বহু দিন গুচি যায় নোসোমায়গৈ, তো তেতিয়া মোক সোধে যে টিকে ভাই পইচা সোমালে নাই। তাৰপিছত মই বোলো নাই মোক সোমাই গ'লো, কেতিয়াবাই মোক সোমালে। কৈছে মোৰ সোমোৱাই নাই নহয়, কি প্ৰব্লেম হৈছে কচোন, তো তেওঁলোকে মোক সোধে মানে। তো সেইকাৰণে আপোনালোকে পৰাপক্ষত যদি আপোনালোকৰ পাঞ্জাব নেশ্যনেল বেংকৰ ওচৰত ব্ৰাঞ্চ নাই, ষ্টেট বেংকতেই খোলক। কিন্তু মই আপোনালোকক ৰিকমেণ্ড কৰিম পৰাপক্ষত আপোনালোকে পাঞ্জাব নেশ্যনেলত খুলিব। পাঞ্জাব নেশ্যনেল বেংকৰ ছাৰ্ভিচবিলাক বহুতেই ভাল, অত্যাধিক ভাল, মই আপোনালোকক ক'লোঁ ষ্টেট বেংকৰ তুলনাত। তো এতিয়া আপোনালোকে যেনিবা ডিচাইড কৰিলে যে মই ষ্টেট বেংক বা পাঞ্জাব নেশ্যনেল বেংক যিকোনো এটা বেংকৰ একাউণ্ট দিম, তো এই দুটা বেংকৰ একাউণ্ট দিয়াৰ আগতেই আৰু এটা কথা আপোনালোকে লক্ষ্য কৰিব লাগিব, সেই বেংকৰ আপোনালোকে ছুইফ্ট কোড দিব লাগিব, তেতিয়াহে কিন্তু পইচা আহিব। আমি এনেই কাৰোবালৈ যদি পইচা ট্ৰান্সফাৰ কৰোঁ আমি কি দিব লাগে, IFSC কোড। তো IFSC কোড আমি দিওঁ, পইচা ট্ৰান্সফাৰ হৈ যায়। কিন্তু ইউটিউবে যেতিয়া পইচা আপোনালোকলৈ পঠাব তেতিয়া কি হয়, আপোনালোকে ছুইফ্ট কোড দিব লাগে। ছুইফ্ট কোডৰ ওপৰত মোৰ এটা বৰ বিশেষ নলেজ নাই, কিন্তু ইমানটোৱে জানো ছুইফ্ট কোডটো হৈছে এনেকুৱা এটা মানে ID যিটোৰ জৰিয়তে নেকি ইণ্টাৰনেশ্যনেল মানে ট্ৰানজেকশ্যনবিলাক কৰা হয়। গতিকে ছুইফ্ট কোডৰ ওপৰত বৰ এটা মোৰ বাৰু নলেজ নাই, কিন্তু কোনটো ক'ৰ পৰা লৈ ছুইফ্ট কোডটো দিব লাগিব সেইটোৰ বিষয়ে বাৰু জানো। তো আপোনালোকে যদি পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট খোলে, আপোনালোকে যদি ছুইফ্ট কোড বিচাৰি পোৱা নাই তেনেহ'লে আপোনালোকে গুগলত চাৰ্চ কৰিব কৰিমগঞ্জ আসাম পাঞ্জাব নেশ্যনেল ছুইফ্ট কোড, কৰিমগঞ্জ আসাম পাঞ্জাব নেশ্যনেল ছুইফ্ট কোড চাৰ্চ কৰিব। যিটো কোড ওলাব সেই কোডটোৱে আপোনালোকে দি দিব, ময়ো সেই কোডটোৱে দিছোঁ, আৰু সেই ছুইফ্ট কোডটো দিয়াৰ পাছতে মোৰ পইচা অহা যোৱা হৈ আছে। আগতে যেতিয়া নেকি ইউনাইটেড বেংক আছিলে তেতিয়া ছুইফ্ট কোডটো বেলেগ আছিলে, কিন্তু এতিয়া ছুইফ্ট কোডটো সলনি হৈছে পাঞ্জাব নেশ্যনেল বেংকৰ। আৰু ছুইফ্ট কোড এটাই থাকে, প্ৰত্যেক ব্ৰাঞ্চৰে ব্ৰাঞ্চৰে গৈ আপোনালোকে সুধিব লগা দৰকাৰ নাই। মইতো মোৰ নিজৰ ব্ৰাঞ্চত যেতিয়া নেকি ইউনাইটেড বেংক আছিলে সুধিলোঁগৈ যে ছাৰ বেংকৰ মোৰ ছুইফ্ট কোডটো লাগিছিলে, তেতিয়া কৈছে কি ছুইফ্ট কোড, ছুইফ্ট কোড কি বস্তু মোক সুধিছে মানে। তো তেওঁলোকেও নাজানে মানে, গতিকে বেংকত গৈ বৰ এটা এনেই সুধি লাভ নাই। তো আপোনালোকে যদি পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট আছে, বা আপোনালোকে যদি ইউটিউবৰ লগত পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট দিম বুলি ভাবিছে,
তেনেহলে করিমগঞ্জৰ সুইপ কোষ্টটো দি দিব, সেইটোত আৰামছে কাম চলি থাকিব। তো এতিয়া হৈ গ'ল যেনিবা আপোনালোকে ষ্টেট বেংকত একাউণ্ট খুলিব বা ষ্টেট বেংকৰ লগত আপোনালোকৰ ইউটিউবৰ লেনদেন কৰিব, তেতিয়া তাৰ সুইপ কোডটো ক'ৰ পৰা পাব? তো সুইপ কোড বিচাৰি আপোনালোকে ব্ৰাঞ্চত যাব নালাগে। ব্ৰাঞ্চত যোৱা মানে ব্ৰাঞ্চৰ মানুহে পাত্তা নিদিব, বিশেষকৈ ব্ৰাঞ্চৰ মানুহে সুইপ কোড কি সেইটোও বিচাৰি নাপাব। মই বুজিয়ে নাপায় কিছুমান মানুহে, চবেই নহয় বাৰু, কিছুমানে সুইপ কোড কি বস্তু সেইটোও বিচাৰি নাপায়, বুজি নাপায়। তো সেইকাৰণে আপোনালোকে কি কৰিব, গুগলত চাৰ্চ কৰিব গুৱাহাটী ষ্টেট বেংক সুইপ কোড বুলি চাৰ্চ কৰিব, গুগলত দিয়াই থাকে, তো সেইটো আপোনালোকে তাতে দি দিব। তো সেই গুৱাহাটীৰ সুইপ কোডটো দিলে আৰামছে কাম চলি থাকিব। প্ৰত্যেক ব্ৰাঞ্চে ব্ৰাঞ্চে গৈ আপোনালোকে সুধি ফুৰিব নালাগে যে ছাৰ আমাৰ ব্ৰাঞ্চৰ সুইপ কোডটো আছে নেকি, দিয়কচোন, এনেকৈ সুধিব নালাগে। তেওঁলোকে নিদিয়েও, তো সুধিব নালাগে। আপোনালোকে গুৱাহাটীৰ সুইপ কোডটো দি দিলে আপোনালোকৰ পইচা ট্ৰান্সফাৰ হ'ব। তো সুইপ কোডটোৰ জৰিয়তে কি হ'ব, ডাইৰেক্ট ইউটিউবে সুইপ কোডৰ জৰিয়তে পইচাটো পঠাব, আহি গুৱাহাটীত পাব, গুৱাহাটীত ভেৰিফাই কৰিব, ভেৰিফাই কৰাৰ পাছত একাউণ্টটো ক'ৰ সেইটো চাব, চোৱাৰ পাছত IFSC কোডৰ জৰিয়তে পইচাটো আপোনাৰ একাউণ্টত ডাইৰেক্টলি ট্ৰান্সফাৰ কৰি দিয়ে। তো এতিয়া কমেণ্ট এটা কৰি জনাওক যে আপোনালোকে কোন বেংকৰ একাউণ্ট দি ৰাখিছে। মোৰ বাৰু পাঞ্জাৱ নেশ্যনেল বেংক গম পালেই আপোনালোকে। আপোনালোকে কোন বেংকৰ দি ৰাখিছে কমেণ্ট এটা কৰি জনাব। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানে আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিছিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।